হাই ফ্ৰেন্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ প্ৰাইভেট জব ইন আছাম 2025 মেডিচিন কোম্পানী জবছ ভেকেঞ্চি অল আছাম জব। তো ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই পুনৰ এটা আপোনালোকক কমেণ্ট দেখাই ল'ব বিচাৰিছোঁ। যিজনে আমাৰ ভিডিঅ' চাই চাকৰি পাইছে, তেওঁ চাকৰিত জইনিং কৰিছে আৰু তেওঁ আমাক কমেণ্ট কৰিছে। স্ক্ৰীনত কমেণ্টটো শ্ব' হৈ আছে, আপোনালোকে ভালদৰে চাই ল'ব পাৰিব। যিসকলে ভাবে আমাৰ ভিডিঅ' চাই কোনেও চাকৰি নাপায়, তো আপোনালোকে এই কমেণ্টটো ভালদৰে চাই ল'ব পাৰিব। তেওঁ আমাৰ ভিডিঅ' চাই চাকৰি পাইছে আৰু চাকৰি জইনিং কৰিছে, চাকৰিটো বৰ্তমান কৰি আছে। তো আপোনালৈ বহুত বহুত শুভেচ্ছা থাকিল, ভালকৈ কাম সদায় কৰি যাব। আজি পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ। মেডিচিন কোম্পানীৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয়, প্ৰাইভেট জব যদি বিচাৰি আছে, মেডিচিন কোম্পানীত জব কৰিব বিচাৰি এই পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ কাৰণে চেলাৰী আপোনালোকক 25,000তকৈ অধিক টকা দৰমহা আপোনালোকক দিয়া হ'ব। 25,000তকৈ অধিক প্ৰতিমাহে দৰমহা পাই যাব। 8 পাছৰ পৰা ডিগ্ৰীলৈকে যোনসকল কেণ্ডিডেট আছে তেওঁলোকে আবেদন কৰিব পাৰিব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মেডিচিন কোম্পানী হেভিং ইটছ অফিচ এট নালাপাৰা। তো নালাপাৰাত থকা মেডিচিন কোম্পানীৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। অপ'চাইড সৰু সজাই ষ্টেডিয়ামৰ ওচৰত আছে এই নালাপাৰা মেডিচিন কোম্পানীটো। ইয়াতে আপোনালোকৰ অফিচত পোষ্ট মুকলি কৰা হৈছে কম্পিউটাৰ অপাৰেটৰ বিভাগত। দৰমহা 12,000 পৰা 13,000 টকা প্ৰতিমাহে দৰমহা দিয়া হ'ব জবটো কৰাৰ বাবদ। যদি পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেটটো দিয়া হৈছে 15 অক্টোবৰলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছত আজি নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ভেকেঞ্চি এট KV কাৰ্গিল ডেভেলপাৰ প্ৰাইভেট লিমিটেড। পোষ্টটো মুকলি কৰিছে KV কাৰ্গিল ডেভেলপাৰ প্ৰাইভেট লিমিটেডৰ আণ্ডাৰত বহুকেইটা পোষ্ট মুকলি কৰা হৈছে। প্ৰথমৰ পোষ্টটো মুকলি কৰিছে চিভিল ইঞ্জিনিয়াৰৰ বিভাগত 2টা পোষ্ট আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিচৰা হৈছে BE কোৱালিফিকেশ্যন কৰা কেণ্ডিডেট বিচাৰিছে। এক্সপিৰিয়েঞ্চ মিনিমাম 2 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। চেলাৰী আপোনালোকক 40,000 আপ টু 40,000লৈকে দৰমহা প্ৰতিমাহে দিয়া হ'ব। ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে জুনিয়ৰ ইঞ্জিনিয়াৰৰ বিভাগত। জুনিয়ৰ ইঞ্জিনিয়াৰ ইয়াৰ কাৰণে চিভিল বিচাৰিছে। ইয়াতে টোটেল 4টা পোষ্ট মুকলি কৰিছে। শিক্ষাগত অৰ্হতা ইঞ্জিনিয়াৰিং ডিপ্ল'মা কৰা কেণ্ডিডেট বিচৰা হৈছে আৰু ইয়াৰ কাৰণে এক্সপিৰিয়েঞ্চ মিনিমাম 2 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। এই পোষ্টটো কৰাৰ বাবদ 20,000 টকা প্ৰতিমাহে দৰমহা পাই যাব। তাৰপিছতে আছে ইলেক্ট্ৰিচিয়ানৰ বিভাগত পোষ্ট মুকলি কৰিছে টোটেল 4টা। ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা ITI অৰ ইকুইভেলেণ্ট ডিগ্ৰী বিচৰা হৈছে। তো ITI যোনসকলে ITI পাছ কৰিলে, ডিগ্ৰী কৰিলে, তো তেওঁলোকে আবেদন কৰিব পাৰিব। মিনিমাম 2 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। চেলাৰী দিয়া হ'ব 20,000 টকা প্ৰতিমাহে দৰমহা। তাৰপিছতে পোষ্ট আছে একাউণ্টেণ্টৰ বিভাগত পোষ্ট মুকলি কৰিছে। এই বিভাগত 2টা পোষ্ট মুকলি কৰিছে। ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা ইয়াতে মেনশ্যন কৰা হোৱা নাই, কিন্তু শিক্ষাগত অৰ্হতা BCom MCom যোনসকলে কৰিলে তো তেওঁলোকে একাউণ্টেণ্টৰ পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। মিনিমাম 2 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। চেলাৰী 25,000 টকা প্ৰতিমাহে দৰমহা দিয়া হ'ব। পোষ্টকেইটাৰ কোনটো পোষ্টৰ কাৰণে কেনেকুৱা ধৰণৰ কি ক্ৰাইটেৰিয়া লাগিব গোটেইখিনি মেনশ্যন কৰা হৈছে। যদি আপোনালোকে ইলিজিবল হয় ইচ্ছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব। আবেদন কৰিবৰ কাৰণে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়'ডাটাখন চেণ্ড কৰি দিব আৰু ছাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। কণ্টেক্ট নম্বৰ দুটাকৈ দিয়া হৈছে 8453061150 আনটো হৈছে 7002412147। এই নম্বৰ দুটাত যোগাযোগ কৰি পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেটটো দিয়া হৈছে 16 অক্টোবৰলৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব।
সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত যদি ধন দাবী কৰা হয় 1 টকাও পে নকৰিব পোষ্টসমূহ আবেদন কৰাৰ আগত নিজে ভালদৰে ভেৰিফিকেশ্যন কৰি ল'ব ইয়াৰ পিছতে আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আৰ্জেণ্ট হিয়াৰিং দিছপুৰ পলিক্লিনিক এণ্ড হস্পিটেল প্ৰাইভেট লিমিটেড হেঙেৰাবাৰী ৰোড গণেশগুৰি গুৱাহাটী পোষ্টটো মুকলি কৰা হৈছে দিছপুৰ পলিক্লিনিক এণ্ড হস্পিটেল প্ৰাইভেট লিমিটেডৰ আণ্ডাৰত পোষ্ট মুকলি কৰিছে গুৱাহাটী গণেশগুৰি হেঙেৰাবাৰী ৰোডত এই পোষ্টটো মুকলি কৰা হৈছে ইয়াতে HR এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰিছে শিক্ষাগত অৰ্হতা MBA PGDM in HR Management বিচৰা হৈছে মিনিমাম 1 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে ৰিলেভেন্ট ফিল্ডৰ ওপৰত যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব Salary negatable fresher can also apply যোনসকল fresher candidate একেবাৰে এক্সপেৰিয়েন্স নাই তো তেওঁলোকেও এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব এই পোষ্টৰ বিষয়ে যদি এডকৈ অধিক আৰু কিবা জানিব বিচাৰে তাৰ বাবে এটা কন্টাক্ট নম্বৰ দিয়া হৈছে 8822260926 এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব আৰু পোষ্টৰ কাৰণে যোনসকলে ইমিডিয়েট জয়েনিং কৰিব ইমিডিয়েট জয়েনাৰ্ছ সকলক প্ৰিপেড দিয়া হ'ব লাষ্ট ডেটটো দিয়া হৈছে 15 অক্টোবৰলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে নিড এন এক্সপেৰিয়েন্স সেলছ পাৰসন ইন জাৰ্মান ফৰ ডিব্ৰুগড় বঙাইগাঁও এণ্ড গুৱাহাটী তো পোষ্টটো মুকলি কৰা হৈছে জাৰ্মান শ্বৰুমৰ ফালৰ পৰা ডিব্ৰুগড় বঙাইগাঁও আৰু গুৱাহাটী লোকেশ্যনত ইয়াতে সেলছ পাৰসনৰ বিভাগত পোষ্টটো মুকলি কৰিছে আৰু ইয়াৰ কাৰণে এক্সপেৰিয়েন্স থকা কেণ্ডিডেট হ'ব লাগিব Salary 15000 টকাৰ লগতে আদাৰ বেনিফিট দিয়া হ'ব যদি পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব পোষ্টৰ বিষয়ে যদি এডকৈ অধিক আৰু কিবা জানিব বিচাৰে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 8011553303 এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 15 অক্টোবৰলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছত আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰিছে জব ওপেনিংছ এট ক্ৰেজি টিপছ তো ক্ৰেজি টিপৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে এছিষ্টেন্ট সেলছ মেনেজাৰৰ বিভাগত সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে গ্ৰাফিক্স ডিজাইনাৰ তাৰ পিছতে আছে নাইট শিফট ৰিভাৰ্ছন এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰিছে তো টোটেল 3টাকৈ পোষ্ট মুকলি কৰা হৈছে ক্ৰেজি টিপৰ ফালৰ পৰা যদি আপোনালোকে ইন্টাৰেষ্টেড হয় পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে এই মেইলত আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে পোষ্ট কেটাৰ বিষয়ে যদি এডকৈ অধিক আৰু কিবা জানিব বিচাৰে তাৰ বাবে দুটা কন্টাক্ট নম্বৰ দিয়া হৈছে 8811088801 আনটো হৈছে 8811088990 তো এই নম্বৰ দুটাত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব এড্ৰেছটো দিয়া হৈছে কেজি টিপ উলুবাৰী গুৱাহাটী লাষ্ট ডেট দিছে 15 অক্টোবৰলৈকে যদি পোষ্ট কেটা শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে স্পেকট্ৰাম হোণ্ডা গুৱাহাটী ফালৰ পৰা পোষ্ট মুকলি কৰিছে ইয়াত লোকেশ্যন কেটা দিয়া হৈছে গুৱাহাটী নগাঁও আৰু ডিব্ৰুগড় ডিলাৰত পোষ্ট মুকলি কৰিছে যদি কোনোবাই এই লোকেশ্যনত জব কৰিব বিচাৰে স্পেকট্ৰাম হোণ্ডাত গুৱাহাটীত মুকলি কৰিছে নগাঁওটো আছে পোষ্ট নগাঁৱত যোনটো নতুনকৈ ডিলাৰ খোলা হৈছে হেনচুৱা ৰেল গেটৰ ওচৰত তো সেই ডিলাৰত পোষ্ট মুকলি কৰিছে আৰু ডিব্ৰুগড়ত পোষ্ট মুকলি কৰা হৈছে যদি আপোনালোকে লোকেশ্যন কেটাত স্পেকট্ৰাম হোণ্ডাত জব কৰিব বিচাৰে তো তেনেহলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব বহুকেইটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো মুকলি কৰিছে সেলছ কনসালটেন্টৰ বিভাগত মেল ফিমেল দুইসকলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা হাই সেকেন্ডাৰী পাছৰ পৰা গ্ৰেজুৱেটলৈকে বিচৰা হৈছে ইয়াৰ লগতে প্লিজিং পাৰ্সনালিটি এণ্ড গুড কমিউনিকেশ্যন স্কিল বিচাৰিছে হেভ টু হুইলাৰ আৰ মেণ্ডেটৰী তো দুচকীয়া বাহন থাকিব লাগিব মেণ্ডেটৰী সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে শ্বৰুম হোষ্টেছৰ বিভাগত ইয়াৰ কাৰণে অনলি ফিমেল সকলে আবেদন কৰিব পাৰিব এলিজিবিলিটি ক্ৰাইটেৰিয়া প্ৰিফেৰেবলি পাই যাব যোনসকল গ্ৰেজুৱেট কেণ্ডিডেট তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফেৰেবলি দিয়া হ'ব প্লেচিং পাৰ্সনালিটি
and good communication skill বিচাৰিছে must be fluent in English and local language তো local language আৰু English এই দুইটা ল্যাঙ্গুৱেজ ভালদৰে জনা হ'ব লাগিব 3 নম্বৰ পোষ্টটো মুকলি কৰিছে টেলিকলাৰ বিভাগত ইয়াৰ কাৰণে ফিমেল ক্যান্ডিডেট বিচৰা হৈছে মিনিমাম হায়াৰ সেকেন্ডাৰী পাছৰ পৰা গ্ৰেজুৱেটলৈকে আবেদন কৰিব পাৰিব টেলিকলাৰ পোষ্টৰ কাৰণে ইয়াৰ কাৰণে নলেজ বিচাৰিছে লোকেল ল্যাঙ্গুৱেজ ইজ প্ৰিফেৰেবল তো যোন সকলে লোকেল ল্যাঙ্গুৱেজ জানে তো তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফেৰেবলি দিয়া হ'ব 4 নম্বৰ পোষ্টটো মুকলি কৰিছে সেলস মেনেজাৰৰ বিভাগত ইয়াৰ কাৰণে মেল আৰু ফিমেল দুই সকলে আবেদন কৰিব পাৰিব Shall be responsible for achieving monthly sales target থাকিব minimum 5 বছৰ experience বিচৰা হৈছে অটোমোবাইল ইন্ডাষ্ট্ৰি ওপৰত যদি এলিজিবল হয় আবেদন কৰি ল'ব পাৰিব ইয়াৰ পিছৰ পোষ্টটো মুকলি কৰা হৈছে জুনিয়ৰ এডভোকেট ফিমেলৰ কাৰণে এই পোষ্টটো মুকলি কৰিছে এলিজিবিলিটি ক্ৰাইটেৰিয়া responsible for handling legal matter of firm একৰ পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে ল ফাৰ্ম পাৰ্সনেল professional service farming cooperative তো এইকিটা আপোনালোকৰ ক্ৰাইটেৰিয়া বিচৰা হৈছে ইয়াৰ লগতে হাইলি প্ৰফিচিয়েন্ট ইন স্পোকেন এণ্ড ৰিটেন ইংলিছ মাষ্ট বি গ্ৰেজুৱেট ইন ল enrolled with bar council তো হাইলি প্ৰফিচিয়েন্ট বিচৰা হৈছে ইংলিছ ল্যাঙ্গুৱেজটো ক'ব আৰু লিখিব ভালদৰে আপোনালোকে পাৰিব লাগিব ইয়াৰ লগতে লৰ্ড গ্ৰেজুৱেট কৰা হ'ব লাগিব তো যদি আপোনালোকে এলিজিবল হয় পোষ্ট কিটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লোকেশন গুৱাহাটীত এই পোষ্টটো মুকলি কৰিছে যোনটো পোষ্ট জুনিয়ৰ এডভোকেট তো এই পোষ্টটো অকল গুৱাহাটীত মুকলি কৰা হৈছে তাৰ পিছৰ পোষ্টটো মুকলি কৰিছে কাস্টমাৰ ৰিলেশনশিপ মেনেজাৰ CRM এই পোষ্টটো ফিমেলৰ কাৰণে আবেদন মুকলি কৰা হৈছে ইয়াৰ কাৰণে এলিজিবিলিটি ক্ৰাইটেৰিয়া স্মাৰ্ট এণ্ড ডাইনামিক হ'ব লাগিব উইথ প্লেচিং পাৰ্সনালিটি এণ্ড গুড কমিউনিকেশ্যন স্কিল বিচৰা হৈছে প্ৰিফেৰেবলি দিয়া হ'ব যোন সকলৰ 2 বছৰ অটো ইন্ডাষ্ট্ৰি ওপৰত এক্সপেৰিয়েন্স আছে তেওঁলোকে যদি আবেদন কৰে প্ৰিফেৰেবলি পাই যাব মাষ্ট বি ফ্লুয়েন্ট ইন ইংলিছ এণ্ড লোকেল ল্যাঙ্গুৱেজ ভালদৰে জনা হ'ব লাগিব এই পোষ্টটো লোকেশন গুৱাহাটী আৰু ডিব্ৰুগড়ত মুকলি কৰা হৈছে Salary as per industry standard to industry standardৰ আন্ডাৰত যথেষ্ট পৰিমাণে এটা ভাল salary দিয়া হ'ব আৰু যেতিয়া আপোনালোকে মেইলত CV খন সেন্ড কৰিব আপোনালোকৰ প্লেচটো মেনশন কৰি দিব যদি পোষ্ট কিটাৰ কাৰণে ইন্টাৰেষ্টেড হয় সো পাৰ্টি সকলে ইয়াতে যোনটো মেইল দেখা পাইছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা CV সেন্ড কৰিব আৰু প্লেচটো মেনশন কৰি দিবলৈ একেবাৰে নেপাহৰিব লাষ্ট ডেট দিয়া হৈছে 15 অক্টোবৰ লৈকে যেতিয়া আপোনালোকে বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনশন কৰি দিব পোষ্ট কিটা যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে টিভিএছৰ ফালৰ পৰা টিভিএছ ডিলাৰৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে লুইট টিভিএছ গুৱাহাটী ফালৰ পৰা বহু কেইটা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো সেলছত মুকলি কৰা হৈছে সেলছত সেলস মেনেজাৰ ডিজিটেল সেলস মেনেজাৰ সেলস কনসালটেন্ট ডিজিটেল সেলস HR মেনেজাৰ সেলস কনসালটেন্ট ফিল্ড সেলস এক্সিকিউটিভ আৰু একাউন্টস পাৰসন তো সেলছত এই কেটা পোষ্ট মুকলি কৰা হৈছে বহু কেটা পোষ্ট মুকলি কৰিছে সেলস ডিপাৰ্টমেন্টত সেকেন্ড সাৰ্ভিস ডিপাৰ্টমেন্টত পোষ্ট মুকলি কৰা হৈছে ওয়াৰ্কশপ মেনেজাৰ পাৰ্টস এক্সিকিউটিভ সাৰ্ভিস এডভাইসৰ টেকনিশিয়ান ওয়াশিং বয় আৰু সিকিউৰিটি তো বহুসমূহ পোষ্ট মুকলি কৰা হৈছে টিভিএছৰ ফালৰ পৰা গুৱাহাটীত যদি আপোনালোকে ইন্টাৰেষ্টেড হয় আবেদন কৰি ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা CV সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে ইয়াৰ কাৰণে মিনিমাম ওয়াৰ্ক এক্সপেৰিয়েন্স বিচৰা হৈছে 2 পৰা 5 বছৰ অটোমোবাইল ফিল্ডত কাম কৰা এক্সপেৰিয়েন্স থাকিব লাগিব কন্টাক্ট নম্বৰ দিয়া হৈছে পোষ্টসমূহৰ বিষয়ে যদি ইয়াত কৈ দিকাৰ কিবা জানিব 7099032331 এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব এড্ৰেছটো দিয়া হৈছে হেতে আপোনালোকে এড্ৰেছটো চাই ল'ব লাষ্ট ডেট দিয়া হৈছে 16 অক্টোবৰ লৈকে পোষ্টসমূহ যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু-বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅটো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅটো চাই যদি ভাল পায় ভিডিঅটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ পুনৰ এটা জব আপডেট ভিডিঅ' সৈতে লগ পাম অহাকালিলৈ